এয়া আপোনালোকে দেখিবলৈ পাইছে, মই লোকেল 18ৰ দৰ্শকসকলক দেখাইছো। বৰ্তমান সময়ত নাজিৰা নগৰৰ মাজমজিয়াত, শিৱসাগৰ জিলাৰ নাজিৰা নগৰৰ মাজমজিয়াত যি অসমীয়া বোলছবি আহি আছে হনুমেন, হনুমেনৰ বৰ্তমান সময়ত যি প্ৰচাৰ, এই প্ৰচাৰ চলাই থকা দেখিবলৈ পোৱা গৈছে। বৰ্তমান সময়ত নাজিৰাত নগৰত আহি হনুমেনে এইদৰে প্ৰচাৰ চলাইছে, আৰু লগত হিমাংশু প্ৰসাদ দাস আছে। হিমাংশু প্ৰসাদ দাসৰ পৰিচালনাৰে যি আহি আছে হনুমেন, আমি হনুমেনৰ বৰ্তমান সময়ত নাজিৰা নগৰত প্ৰচাৰ চলাই আছে, আৰু সেই প্ৰচাৰ আমি দেখাবলৈ চেষ্টা কৰিছোঁ। আৰু বিশেষকৈ দুৰ্গা পূজাৰ যি ভিৰ, এই দুৰ্গা পূজাৰ প্ৰাক্ষণত, দুৰ্গা পূজাৰ সময়তে কিন্তু এইদৰে নগৰত যিদৰে হনুমেনৰ প্ৰচাৰ চলোৱা হৈছে, তাৰ মন্ত্ৰ লৈ ইয়াতে যথেষ্ট মানুহৰ ভিৰ হোৱাও পৰিলক্ষিত হৈছে হনুমেনক চাবলৈ। আৰু এইদৰে আমি দেখাইছোঁ ইয়াৰ পৰিৱেশ। আৰু বৰ্তমান সময়ত শিৱসাগৰ জিলাৰ নাজিৰা নগৰৰ মাজমজিয়াত এইদৰে হনুমেনৰ যি অসমীয়া বোলছবি আহি আছে, এই হনুমেনক লৈ এতিয়া তীব্ৰ চৰ্চা হোৱা পৰিলক্ষিত হৈছে। তাৰ সমান্তৰালভাৱে এতিয়া নাজিৰা নগৰত তেওঁলোকে এইদৰে প্ৰচাৰ চলাইছে, হনুমেনৰ যি এটা ৰূপ সাজসজ্জা ধাৰণ কৰি আহিছে, লগত হিমাংশু প্ৰসাদ দাস আহি এইদৰে তেওঁলোকে যি প্ৰচাৰ, সেই প্ৰচাৰ চলাইছে যাতে অসমৰ ৰাইজে সোনকালে আদৰি লওক, হনুমেনক চাওক। আৰু হনুমেনৰ যি বিষয়বস্তু, বিষয়বস্তু হয়তো বৰ্তমান সময়তে সামাজিক যি ৰাজনৈতিক প্ৰেক্ষাপট, এই প্ৰেক্ষাপটক লৈ হয়তো এই হনুমেনত সকলোবাৰ কথা ছবি বা যি ইয়াৰ চৰিত্ৰ, সেই চৰিত্ৰসমূহ ধাৰণ কৰা হৈছে নিশ্চিত। বৰ্তমান সময়ত যিদৰে হনুমেনৰ প্ৰচাৰ চলোৱা হৈছে সমগ্ৰ অসমতে, তাক লৈ যে অসমৰ ৰাইজে হনুমেনক আদৰি ল'ব, সেই কথা জানিব পৰা গৈছে। আৰু বৰ্তমান সময়ত দেখিছে নাজিৰা নগৰত যিদৰে এতিয়া ভিৰ হৈছে, এয়া হনুমেনৰ সৈতে ফটো উঠিবলৈও মানুহৰ ভিৰ হোৱা পৰিলক্ষিত হৈছে। আৰু পূজাৰ বতৰ, পূজাৰ সময়ত যথেষ্ট ভিৰ হৈছে, তাৰ সমান্তৰালভাৱে হনুমেনক চাবৰ বাবে এতিয়া যথেষ্ট ভিৰ হোৱা পৰিলক্ষিত হৈছে। আৰু এইদৰে নাজিৰা নগৰ মাজমজিয়াত হনুমেনৰ যি প্ৰচাৰ, তীব্ৰ প্ৰচাৰ হোৱা পৰিলক্ষিত হৈছে। হিমাংশু প্ৰসাদ দাস আহিছে তেওঁলোকৰ সৈতে, আৰু এইদৰেই হনুমেনৰ প্ৰচাৰ চলাই যোৱা পৰিলক্ষিত হৈছে। অন্যায় কৰাটো যেনেদৰে পাপ, তাতকৈ ডাঙৰ পাপ হ'ল অন্যায় দেখিও মনে মনে থকাটো, আৰু অন্যায় দেখিও মনে মনে থকাটো হ'ল শব্দহীন পাপ। হনুমেনে তেনেকুৱা পাপ কৰিব খোজা নাই, তেওঁ প্ৰতিবাদ কৰিব খুজিছে কিছুমান কথা লৈ, আৰু সেই কথাবোৰ লৈয়ে আমাৰ চিনেমা জয় হনুমেন অহা 18 অক্টোবৰত সমগ্ৰ অসমত মুক্তি লাভ কৰিব। জয় হনুমেন এই চৰিত্ৰটো আমি কি দেখা পাওঁ, চিনেমাত সদায় নায়কে ভিলেইনক মাৰে, খলনায়কৰ বিৰুদ্ধে যুদ্ধ কৰে, বিভিন্ন অন্যায় অনাচাৰৰ বিৰুদ্ধে তেওঁ প্ৰতিবাদ মুখৰ হৈ উঠে। কিন্তু আমাৰ হনুমেনে কেৱল পৰ্দাতেই নহয়, বাস্তৱতো সাধাৰণ মানুহৰ লগত তেওঁ সময় কটাইছে, বিভিন্ন ধৰণৰ বিষয় লৈ তেওঁ চৰকাৰৰ ওচৰত দাবী জনাইছে, সেয়া কেতিয়াবা স্মাৰ্ট মিটাৰৰ বিৰুদ্ধেই হওক বা কেতিয়াবা জীৱন ৰক্ষাৰ বাবে হওক। অৰ্থাৎ জয় হনুমেন এই চিনেমাখন কেৱল মনোৰঞ্জন ধৰ্মী এখন চিনেমা নহয়, মনোৰঞ্জনৰ মাধ্যমেৰে এই চিনেমাখনে কিছুমান সত্য কথা ক'বলৈ গৈ আছে। গতিকে আহক, অন্যায় দেখি যিসকলে বহুত কিবা ক'ব খুজিও ক'ব পৰা নাই ৰৈ গৈছে, সকলোৰে মনৰ কথা ক'বলৈ আহি আছে হনুমেন অহা 18 অক্টোবৰত।